মৰমৰ ছাত্ৰ ছাত্ৰীসকল, মই এজকে তোমালোক সকলোকে এছএছ পঢ়াশালীলৈ পুনৰবাৰ স্বাগতম জনাইছোঁ। মই আজিৰ এই ভিডিঅ'খনত আলোচনা কৰিম অসম জাতীয় বিদ্যালয়ৰ ক্লাছ ফ'ৰৰ ইংৰাজী পাঠ্যপুথিখনৰ লেচন নম্বৰ 3, দি লিটিল টেইলৰ এই পাঠটোৰে। মই আজি অসমীয়া অৰ্থাৎ প্ৰশ্ন উত্তৰবিলাকৰ অসমীয়া ভাঙনিখিনিৰ বিষয়ে আজিৰ এই পাঠখনত আলোচনা কৰিম। অৰ্থাৎ এজনৰ কমেণ্টৰ ওপৰতে মই আজিৰ এই ভিডিঅ'খন বনাবলৈ লৈছোঁ, কাৰণ তেওঁ কমেণ্ট কৰিছে যে তেওঁক অসমীয়া মিনিংখিনি লাগে প্ৰশ্ন উত্তৰবোৰৰ। তাৰ কমেণ্টৰ ওপৰতে মই আজিৰ এই ভিডিঅ'খন লৈ আহিছোঁ, কাৰণ এইটো সকলোৰে কাৰণে দৰকাৰী হ'ব। কাৰণ যিসকলৰ অসমীয়া মিনিঙৰ প্ৰয়োজন বা পঢ়াত অসুবিধা পাইছা, তেওঁলোকৰ সকলোৰে কাৰণে এই ভিডিঅ'খনৰ প্ৰয়োজন হ'ব। যিয়ে নহওক, আহাচোন আমি ভিডিঅ'খন আৰম্ভ কৰোঁ। ইয়াত আছে, হোৱাই ৱাজ দ্য লিটিল টেইলৰ ছিংগিং হোৱাইল চুইং দ্য জেকেট। যে ইয়াত কৈছে যে সৰু দৰ্জীজনে জেকেট চিলাই কৰি থাকোঁতে কিয় গান গাই আছিল, আৰু আমাৰ এনচাৰটো আছিল দি লিটিল টেইলৰ ৱাজ ছিংগিং হোৱাইল হি ৱাজ চুইং দ্য জেকেট বিকজ হি ৱাজ ইন ব্ৰাইট মুড। কাৰণ ইয়াত কৈছে যে সৰু দৰ্জীজনে জেকেট চিলাই কৰি থাকোঁতে গান গাইছিল, কাৰণটো আছিল যে তেওঁৰ মেজাজটো উজ্জ্বল আছিল, অৰ্থাৎ তেওঁৰ মুডটো কি আছিল, ব্ৰাইট আছিল, উজ্জ্বল হৈ আছিল, সেইকাৰণে তেওঁ গান গাই আছিল, অৰ্থাৎ তেওঁৰ মনত এটা ফুটিলা ভাৱ আছিল। দুই নম্বৰত আছে যে হোৱাই ডিড দ্য লিটিল টেইলৰ বিকাম ভেৰি এংগ্ৰি, যে সৰু দৰ্জীজনে কিয় খং কৰিছিল বা সৰু দৰ্জীজনৰ কিয় বৰ খং উঠিছিল বা খং উঠে। ইয়াত এনচাৰত আছে যে দি লিটিল টেইলৰ নটিচ ডেট এ চাম ফ্লাইজ ষ্টাৰ্টেড টু টেষ্ট ইজ ব্ৰেড চ' হি বিকাম ভেৰি এংগ্ৰি, অৰ্থাৎ যে কণমানি দৰ্জীজনে লক্ষ্য কৰিলে যে মাখিৰ জাগ এটাই তেওঁৰ ৰুটিৰ সোৱাদ ল'বলৈ ধৰিছে, সেয়ে তেওঁৰ বৰ খং উঠিছিল। অৰ্থাৎ দি লিটিল টেইলৰ নটিচ ডেট, তেওঁ লক্ষ্য কৰিলে যে এই চোৱাম অফ ফ্লাইজ মানে মাখিৰ জাগ তই ষ্টাৰ্টেড টু টেষ্ট, তেওঁ টেষ্ট ল'বলৈ লৈছিল হিজ ব্ৰেড, তেওঁৰ কি তেওঁৰ ৰুটিখনৰ সোৱাদ ল'বলৈ ধৰিছিল, চ' হি বিকাম ভেৰি এংগ্ৰি, তাৰ ফলতে তেওঁৰ খং উঠিছিল। তিনি নম্বৰত আছে হোৱাট ডিড দ্য লিটিল টেইলৰ ৰেকৰ্ড অন হিজ বেল্ট, যে ইয়াত কৈছে যে সৰু দৰ্জীজনে বেল্টত কি ৰেকৰ্ড কৰিছিল, আৰু ইয়াত এনচাৰত আছিল যে দি লিটিল টেইলৰ ৰেকৰ্ডেড হিজ ফিট অন হিজ বেল্ট, যে সৰু দৰ্জীজনে নিজৰ বেল্টত নিজৰ কৃতিত্ব লিপিবদ্ধ কৰি কি কৰিছিল, ৰেকৰ্ড কৰিছিল। আৰু চাৰি নম্বৰত আছিল যে হোৱাট ডিড দ্য জিয়ান্ট আক্স দ্য লিটিল টেইলৰ টু ডু, অৰ্থাৎ দৈত্যৰয়ে সৰু দৰ্জীজনক কি কৰিবলৈ কৈছিল, আৰু এনচাৰত আছিল দি জিয়ান্ট আক্স দ্য লিটিল টেইলৰ টু প্ৰুভ হিজ মাইট, যে ইয়াত কৈছে যে দৈত্যৰয়ে সৰু দৰ্জীজনক নিজৰ শক্তি কি কৰিব কৈছিল, প্ৰমাণ কৰিবলৈ কৈছিল। আৰু পাঁচ নম্বৰত আছে যে হোৱাট ডিড দ্য কিং চে টু দ্য লিটিল টেইলৰ, অৰ্থাৎ ৰজাজনে সৰু দৰ্জীজনক কি কৈছিল, আৰু ইয়াত এনচাৰত আছে দি কিং চেড টু দ্য লিটিল টেইলৰ টু কিল দ্য জিয়ান্ট এণ্ড ছেভ হিজ ছাবজেক্টছ, ছাবজেক্টছ মানে হৈছে প্ৰজা, যে ইয়াত কৈছে যে ক'লে যে ৰজাই কণমানি দৰ্জীক ক'লে যে দৈত্যক হত্যা কৰি নিজৰ প্ৰজাক কি বচোৱা, অৰ্থাৎ দৈত্যজনক হত্যা কৰি নিজৰ প্ৰজাসকলক বচাবলৈ গৈছে। ছিক্স নম্বৰত আছে যে হাউ ডিড দ্য লিটিল টেইলৰ কিল দ্য টু জিয়ান্টছ, দে সৰু দৰ্জীজনে কিদৰে দুজন দৈত্যক হত্যা কৰিছিল, যে কেনেকৈ তেওঁ দৈত্য দুজনক হত্যা কৰিছিল। ইয়াত আছে দি লিটিল টেইলৰ গেডাৰ্ড চাম স্মল ষ্টনছ এণ্ড বিগান টু থ্ৰ' টু ওৱান অফ দ্য জিয়ান্ট এট ৰেগুলাৰ ইণ্টাৰভেলছ, যে সৰু দৰ্জীয়ে সৰু সৰু শিল কেইটামান গোটাই কি কৰিছিল, নিয়মীয়াকৈ এটা দৈত্যক নিক্ষেপ কৰিবলৈ ধৰিছিল।
The injured giant mistook the other giant to knock him, and then they began quarreling. The Kigo says, Akatra to the Torekigosin, and to the top Pulkoi, Tokor Marisin, Aro, Tarpis of Kiosin, Telokor Mazot, Kazi Aram Boysin. The quarreling mana, Kazia. It was a fierce duel. The fierce man is a ugro, aru duels man is a mollo juddho. The itwa kiyasil telokor ugro eta mollo juddho hoisin ba eta tar majote eta mollo juddho arambho hoisin. As a result aru porinoto ki hoisin, both the giants lost their life. Je dujone dujoner logot kaziya korote korote ki hoise juddho korote korote dujoner hotta hoisil aru ene koye shuru dor dujone dutto dujono ki korchen hotta korchen. Our last question to us, the how was the little tailor rewarded by the king? The shuru dordizon kidore rozar dara puroskrito hoisil. Aru yat answer the sil, the little tailor was rewarded by the king by giving away half of his kingdom and also added his only daughter to the tailor. The yat kuse. The সরু দর্জিজনক রজাই নিজ রাজ্যর কি করেছিল আধা অংশ দি পুরস্কৃত করেছিল যে ইয়াত কইছে দি লিটল টেইলর ওয়াজ রিওয়ার্ডেড যে তার পুরস্কৃত করেছিল বাই দা কিং যে রজাই বাই গিভিং অ্যাওয়ে হাফ অফ হিজ কিংডম যে তার রাজ্যখনৰ আধা অংশ তার দিছিল এন্ড অলসো ওয়েডেড হিজ অনলি ডটার টু দা টেইলর তার পিছত লগতে কি করেছিল একমাত্র তার কন্যাক দর্জির লগত বিয়া কৰাইছিল এইখিনি আছিল আমাৰ প্ৰশ্নৰ অসমীয়া ভাঙনিখিনি বা অসমীয়া অনুবাদখিনি আশা কৰোঁ তোমালোকৰ ভিডিঅ'খন চাই ভাল লাগিছে আৰু যদি ভাল লাগিছে তোমালোকে এটা লাইক কৰি দিবা আৰু বন্ধু বান্ধৱীলৈ শ্বেয়াৰ কৰি দিবা আৰু আশা কৰোঁ এইখন ভিডিঅ' সকলোৰে কাৰণে উপকাৰ হ'ব তোমালোকে আৰু এবাৰ ভিডিঅ'খন চাই ল'বা আৰু যদি তোমালোকে মোৰ ভিডিঅ'ত নতুন আহিছা ভিডিঅ'খন যদি মোৰ চেনেলটোত নতুন আহিছা चैनल तो सब्सक्राइब कर रखिबा जाते मैं जेतियाई नूतन भिडियो पर अपलोड करू तोमालोके समय मते पाइजोबा जे नहक तोमालोके मोर भिडियो कोन शेष होले के सवार कारणे धन्यवाद जनाइसो।